हेलो गाइस আকৌ এটা নেক্সট ধামাকাদাৰ ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালো তো আজি আমি গৈ আছো ফাঁচি জাল পাৰাবলৈ নালাত তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু বহুত ইন্টাৰেষ্টিং হ'বলৈ গৈ আছে তো আপোনালোকে চাই থাকিব কিমান পাও ফাঁচি জাল প্ৰায় মাছটো তো আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু এইটো আমাৰ চক মধুৰিআম সৰু সৰু লাগিছে তো এইটো সৰু এটা গছ আৰু এইবিলাকে শাক পাচলি আমাৰ বাৰীটো তামোল গছ এইবিলাক কঁঠাল আছে তো এইটোৱে আমাৰ বাৰীটো আৰু এইবিলাক পাপিয়াৰ ফুল লাগি আছে এইটো চাওক বহুত টেষ্টি হয় খাবলৈ এইবিলাক ভাজা কৈ আৰু বাথন বনাই খাব ধুনীয়া লাগে এইবিলাক মধুৰ ফুলবিলাক চাওক লগে তো এলে ৰবাব টেঙা আমাৰ সৰু সৰু হৈ আছে এইটো ৰবাব টেঙা তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ধামাকাদাৰ হ'ব আজি গৈ আছো ফাঁচি জাল পাৰাবলৈ তো ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু ধামাকা হ'ব হেল্ল' গাইছ আজি আমি ঘৰতে চানা বনাই খাম এইটো নিম্বু আৰু এইটো কেঁচা বুট বনাই চিকা দি থৈছে তো চানা বনাই খাম তো ভিডিঅ'টো চাই থাকিব এইটো ঢেকীয়া শাক লোকেল তাজা তাজা ঢেকীয়া শাক আৰু এইটো বুটটো তো বনাওঁ আপোনালোকক দেখাই আছো তো হেল্ল' গাইছ বনাই আছো চানাটো এইটো পিঁয়াজ জলকীয়া লৈ লৈছোঁ আৰু এইটো নিম্বুটো তেল দিম অকণমান নিমখ হৈ যাব গৰমত এইবিলাকেই খাব লাগে কেঁচা বুট খোৱাটো উপকাৰ হয় আৰু কেঁচা বুট খোৱা আৰু উপকাৰ হয় তো খাব লাগে তো খাম তেওঁ বনাই তো চাই থাকক ভিডিঅ'টো শেষলৈকে তো পিঁয়াজ কাটি আছোঁ এনেকৈ গুড়ি কাটো খানাটো আমাৰ কমপ্লিট বনাম চাও আৰু আমাৰ কেমেৰামেন এইটো আছিলে এইটো যাওক কৰো মোৰ দাদাৰ বেটাটো এইটো কেমেৰামেন কি কৈ আছে আৰু ঠেংবিলাক চাও ইমান লেতেৰা হৈ আছে এতিয়া পৰিব তো খাই থাকো খা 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 তো হেল্ল' গাইজ তো এতিয়া খাম আমি আম এইটো আম চাওক কিমান ডাঙৰ ডাঙৰ আম তো এতিয়া আমি কুটি খাম এইটো মজাকে তো খাবি না তো খাব বোলে দেৱজিত আমাৰ তো খাম তো আপোনালোকে চাই থাকক আমটো কেনেকুৱা লাগে মিঠা না টেঙা তো চাই থাকক ভিডিঅ'টো কিমান ধুনীয়া টেষ্টি লাগিব তো আমিতো ভিডিঅ' কৰিব আমি চালে আন এটা নিছানে জলকীয়া বেছি নিদিওঁ ইমান চালা খাব নোৱাৰো কিমান টেষ্টি লাগিব খাবলৈ চাওক আপোনালোকে তো আমি খাম এতিয়া তো মজাকে ল হেল্ল' গাইজ তো আম থাম খাৱা হ'ল তো অলপ বাটত ফুৰিবলৈ আহিলোঁ তো ইমান যি গৰম দিছে আজি বহুত দিন পানীৰ পৰাৰ পিছত ইমান গৰম দিছে কি ক'ম আৰু টিকা ফাটা ৰ'দ দিছে তামাম আজি
তো এইটো আমাৰ ৰাস্তাটো গাঁৱৰ ৰাস্তা এইবিলাকে জন্মৰ পৰাই এই ৰাস্তাটো এনেকাই দেখি আছোঁ এটাও সলনি হোৱা নাই এইটো চাওক ৰাস্তাটো আৰু এইবিলাক দংটো পানী কিমান ফটফটা পানী চাওক তলৰ জংঘলবিলাক দেখা পোৱা যায় আৰু এইবিলাকে তো ভিডিঅ'টো শেষলৈকে চাই থাকিব মজা পাব আৰু গৈ আছোঁ মাছ মাৰিব তো এইটো দংটো হেল্ল' গাইজ তো এতিয়া আমি ভাত খাম ভাত খোৱাৰ পিছত মাছ মাৰিবলৈ গৈছোঁ তো আমাৰ খানাটো এইটো তো লোকেল মাছ গৰৈ মাছ চেং মাছ আৰু এইটো টেঙা আৰু কেঁকুৰা দালি নৰ্মাল দালি ভাত তো খোৱাৰ পিছত লগ পাইছোঁ তো হেল্ল' গাইজ আমি আহিলোঁ মাছ মাৰিবলৈ মাছ মাৰিব অহা কথা কৈছোঁ যে মাছ মাৰিব আহিলোঁ মুচুৰি লৈ ফাঁচি জাল লৈ নাহিলোঁ তো মাছ মাৰিবলৈ দেখাম আকাশখন কিমান ধুনীয়া লাগিছে চাওক আপোনালোকে বগা নীলা তো এইটোই লোকেশ্যনটো মাছ মাৰা এইটো চুইচ গেটটো ভাঙি গৈছে তো মাছ পাম না নাপাম চাম তো চাই থাকিব ভিডিঅ'টো শেষলৈকে মানে ফাৰ্ষ্ট জাল মাৰাটো এটাও মাছ নাই আছে সৰু সৰু ইটো লোৱা নাযাব ইমান সৰু সৰু কি কৰিম লৈ দাদা আৰু মই ইয়াত মাছ মানে জালটো পাৰে থৈ হাকি আছিলোঁ মাছ বান্ধিবলৈ তো এটা ডাঙৰ চাইজ মাছ উঠিছে তো লৈ আহি আছোঁ মাছ কি কৰা এইটো এটা ডাঙৰ চাই উঠিছে ini huru-huru mas আজি ফাৰ্ষ্ট টাইম এইটো মাছটো কি মাছ নাজানো নামটো হেল্ল' গাইছ এটা ডাঙৰ কুচিয়া উঠিছে তো জালত ক'ত গ'ল চাওঁ ইয়াতে আছে তো কুটি গ'ল ক'ত এইটো অ' মাই গড এইটো চাওক কুচিয়াটো ইয়া দেখা যায় হেল্ল' গাইজ তো এইখিনিয়ে পালোঁ মাছবিলাক চাওক এটা কুচিয়াটো আৰু এইবিলাক নদীৰ মাছ আৰু মিছা মাছ কেঁকোৰা জামুনি বহুত টেষ্টি হয় এইটো কেঁকোৰাটো এইটো বটীয়া মাছ টংকিলা সৰু কেঁকোৰা হেল্ল' গাইজ তো মাছ মাৰা শেষ হৈ গ'ল কমপ্লিট ইমান কষ্ট হৈছে জালটো মেৰাই আছোঁ ইমান পানালবিলাক চাফা কৰি মাছ মৰাটো ইমান কঠিন কাম তো বহুত ভাগৰ লাগিছে তো এতিয়া ঘৰলৈ যাম ভিডিঅ'টো চাই কিনে কেনেকুৱা পালে ভাল পালে লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিব আৰু নেক্সট ধামাকাদাৰ ভিডিঅ'ত লগ পাইছোঁ